মৰ্নিং শ্ব'লৈ স্বাগতম ষ্টুডিঅ'ত মনস্মিতা গোস্বামী। খন্তেক পিছতে ক্ৰমাগত পশ্চিমবংগৰ তৃতীয়টো কাৰ্যকালৰ বাবে মুখ্যমন্ত্ৰী হিচাপে শপত ল'ব মমতা বন্দ্যোপাধ্যায়ে। আজি পুৱা 10:45 হ'ব শপত গ্ৰহণ অনুষ্ঠান। কেৱল মুখ্যমন্ত্ৰীহে শপত ল'ব আজিৰ অনুষ্ঠানত। মমতাৰ শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকিব 67 অতিথি। শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকিব কেইবাগৰাকীও ৰাজনৈতিক নেতাৰ লগতে সৌৰভ গাংগুলী, কলকাতা উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশো উপস্থিত থাকিব শপত গ্ৰহণ অনুষ্ঠানত। জনাইছো যে খন্তেক পিছতে ক্ৰমাগত পশ্চিমবংগৰ তৃতীয়টো কাৰ্যকালৰ বাবে মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিব মমতা বন্দ্যোপাধ্যায়ে। আজি পুৱা 10:45 হ'ব শপত গ্ৰহণ অনুষ্ঠান। কেৱল মুখ্যমন্ত্ৰীয়ে শপত ল'ব আজিৰ এই অনুষ্ঠানত। মমতাৰ শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকিব 67গৰাকীকৈ অতিথি। শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকিব কেইবাগৰাকীও ৰাজনৈতিক নেতাৰ লগতে সৌৰভ গাংগুলী, কলকাতা উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশো উপস্থিত থাকিব শপত গ্ৰহণ অনুষ্ঠানত। অসমৰ মন্ত্ৰীসভা গঠনৰ বিলম্ব। কেন্দ্ৰীয় পৰ্যবেক্ষক অসমলৈ আহিলেহে প্ৰক্ৰিয়া আৰম্ভ হ'ব মন্ত্ৰীসভা গঠনৰ। পৰ্যবেক্ষকৰ প্ৰতিবেদনৰ ভিত্তিত কেন্দ্ৰীয় নেতৃত্বই ঘোষণা কৰিব মুখ্যমন্ত্ৰীৰ নাম। পশ্চিমবংগৰ উত্তৰ নিৰ্বাচনী হিংসা খাম কাটিলেই অসমৰ মন্ত্ৰীসভা গঠনৰ চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰিব কেন্দ্ৰীয় নেতৃত্বই। শীঘ্ৰে অসমলৈ আহিব বিজেপিৰ কেন্দ্ৰীয় পৰ্যবেক্ষক। শীঘ্ৰে গুৱাহাটীলৈ অহাৰ সম্ভাৱনা নৰেন্দ্ৰ সিং টোমৰ আৰু অৰুণ সিঙৰ। কেন্দ্ৰীয় পৰ্যবেক্ষকে আগবঢ়োৱা প্ৰতিবেদনৰ ভিত্তিত সংসদীয় কমিটীয়ে ল'ব চূড়ান্ত সিদ্ধান্ত। আৰু ফলে নিৰ্বাচনী ফলাফল ঘোষণাৰ পিছতে পশ্চিমবংগত ব্যাপক উত্তৰ নিৰ্বাচনী হিংসা পৰিলক্ষিত হৈছে। চুবুৰীয়া ৰাজ্য পশ্চিমবংগৰ কোচবিহাৰ জিলাৰ বিভিন্ন স্থানত এতিয়া দেখা গৈছে নিৰ্বাচনৰ পিছতে ব্যাপক নিৰ্বাচনী হিংসা। তৃতীয়বাৰলৈ তৃণমূল কংগ্ৰেছে বংগৰ শাসনভাৰ দখল কৰাৰ পিছতে তৃণমূল কংগ্ৰেছৰ নেতাকৰ্মীয়ে বিজেপি আৰু আন দলৰ নেতাকৰ্মী তথা পৰিয়ালৰ ওপৰত চলায় আক্ৰমণ। তৃণমূলৰ আক্ৰমণত প্ৰাণৰ ভয়ত ঘৰ বাৰী এৰি বিজেপি আৰু আন দলৰ নেতাকৰ্মী আৰু পৰিয়ালৰ লোকে আশ্ৰয়ৰ বাবে অসমত প্ৰৱেশ কৰি আছে। গোলাগঞ্জৰ সীমান্তৱৰ্তী ৰণপাগলি গাঁৱত কালিৰে পৰা কেইবা শতাধিক পুৰুষ মহিলাই আশ্ৰয় গ্ৰহণ কৰিছে ক্লাব আৰু বিভিন্ন জনঘৰত। আৰু ইতিমধ্যেই এখন স্কুল তেওঁলোকক খুলি দিয়া হৈছে আৰু স্কুলতেই বৰ্তমান আশ্ৰয় গ্ৰহণ কৰি আছে প্ৰায় 200+ শৰণাৰ্থীয়ে। আন কিছুসংখ্যক লোকক স্থানীয় লোকৰ ঘৰত তেওঁলোকে আশ্ৰয় গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। আৰু আজি সীমান্তত গৈ উপস্থিত হ'বগৈ ৰঞ্জিত দাস আৰু সমগ্ৰ ঘটনাৰ পৰিস্থিতিৰ সন্দৰ্ভত তেওঁ বুজ ল'ব। বংগত মমতা বন্ধাকৰক জঘন্য নিৰ্যাতন। টুইটাৰে আহ্বান মন্ত্ৰী হিমন্তৰ। মন্ত্ৰী হিমন্তই টুইটাৰ প্ৰকাশ কৰা মতে মমতাৰ আক্ৰমণত পলাই অহা প্ৰায় 300-400 পৰিয়ালে ধুবুৰী পাৰ হৈ অসমত প্ৰৱেশ কৰিছেহি। দুৰ্ভগীয়া পৰিয়ালসমূহৰ থকা খোৱাৰ খৰচ ৰাজ্য চৰকাৰে বহন কৰিব বুলি ঘোষণা কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। পশ্চিমবংগত ৰাজনৈতিক হিংসাৰ বলি হৈ অসমলৈ আহিছে শৰণাৰ্থী। এতিয়া সীমান্ত এলেকাত আশ্ৰয় শিবিৰ বনাই পৰিস্থিতি নিয়ন্ত্ৰণ নোহোৱালৈকে ৰখা হ'ব। শৰণাৰ্থীসকলৰ বাবে থকা খোৱাৰ ব্যৱস্থা কৰিব চৰকাৰে। পশ্চিমবংগৰ জটিলতা আঁতৰিলে অসমৰ মন্ত্ৰীসভা গঠনক লৈ সিদ্ধান্ত ল'ব কেন্দ্ৰীয় নেতৃত্বই। হিমন্ত বিশ্বক সাক্ষাৎ কৰি মন্তব্য কৰিছে সাংসদ ৰাজদীপ ৰয়। আমাৰ ইয়াত যোৱা কালিৰ পৰা অল অফ এ ছাডেন কোভিডৰ কেছেছ নাম্বাৰ অফ কোভিড কেছেছ বাঢ়ি গৈ আছে আৰু আজিও কোভিড কেছেছ নাম্বাৰ অফ কোভিড কেছেছ বাঢ়িছে। আমি এইটো বিষয় লৈ পেলাই মন্ত্ৰী মহোদয়ৰ লগত ডিছকাছ কৰিছোঁ আমাৰ অসম গভৰ্ণমেণ্টে কি কি এইটো কৰিছে। বিশেষকৈ আপাৰ আছাম বৰাক ভেলী এইটোৰ ওপৰত নজৰ ৰখা হৈছে। গুৱাহাটীতো ঠিক আছে, আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ আছে, বাকী ঠাইৰো ইনফ্ৰাষ্ট্ৰাকচাৰৰ কেনেকুৱা কি পজিশ্যন আছে এইটো লৈ পেলাই আমি তেখেতৰ লগত কথা পাতিছোঁ। আৰু অসম চৰকাৰ এতিয়া আমাৰ যিটো অক্সিজেনৰ ভেকচিনৰ বাকী বেডছ ভেণ্টিলেটাৰ এইটো লৈ পেলাই এটা সৰু সুৰা ডিছকাশ্যন কৰিছোঁ। উই আৰ ছেল্ফ চাফিচিয়েণ্ট। চেণ্ট্ৰেলৰ পৰা এতিয়ালৈ কোনো ডিৰেকশ্যন আমাৰ তাত অহা নাই। আপোনালোকে জানে যে চেণ্ট্ৰেলৰ পাৰ্লিয়ামেণ্টেৰী বৰ্ডে দ্য প্ৰচেছ অফ নেক্সট ষ্টেজ এইটো তেখেতে ডিছকাছ কৰিব, ডিচিশ্যন ল'ব। আৰু আমাৰ কাৰণে তেখেতে যিটো বাৰ্তা পঠাইছে এইটো হ'ল যে নতুন যোনে CM হ'ব তেখেতে লৈ পেলাই কথাটো লৈ পেলাই এতিয়া কোনো কমেণ্ট চমেণ্ট দিব নালাগে বুলি আমাৰ কথা কোৱা হৈছে। বেংগল লৈ পেলাই অকণমান আমি চিন্তিত আছোঁ। বেংগলত অকণমান TMC জিকাৰ পিছত ভাৰতীয় জনতা পাৰ্টিৰ কাৰ্যকৰ্তাৰ ওপৰত অত্যাচাৰ আৰম্ভ হৈছে আৰু আজি প্ৰায় অলমষ্ট 1000 পৰিয়াল বেংগলৰ পৰা অসমত আহি সোমাইছে।
বেংগলৰপৰা এই কাৰ্যকৰ্তাবিলাক নিজৰ প্ৰাণ বচাবলৈ আহি আছে তাত তাত মানে পলিটিকেল পাৰ্চিকিউশ্যন আৰম্ভ হৈছে অসম চৰকাৰে এই পৰিয়ালৰ লগত মানে কেনেকুৱা ছেফটি ছিকিউৰিটি ফুড এণ্ড শ্বেল্টাৰৰ কাৰণে চিন্তা কৰি আছে এইটো লৈ পেলাই মন্ত্ৰী মহোদয়ৰ লগত কথা হৈছে আৰু আমি আশা ৰাখোঁ যে আগামী দুই দিনৰ মূৰত বেংগলৰ ইছ্যুটো অকণমান ঠাণ্ডা হৈ গ'লে আমি অসম লৈ পেলাই আমাৰ চেণ্ট্ৰেল লিডাৰশ্বিপে অবজাৰ্ভাৰবোৰ পঠাব এতিয়ালৈ আমাৰ তাত খবৰ অহা নাই কোন অবজাৰ্ভাৰ কেতিয়া আহিব সেইটো আহিলে মিডিয়াৰ আমি জনাই দিম কেতিয়া আৰু কোন আহিব ৰাজদীপ বৰুৱাৰ এই মন্তব্য আৰু পশ্চিমবংগত এতিয়া ৰাজনৈতিক হিংসাৰ বলি হোৱা পৰিলক্ষিত হৈছে সেইবাবে অসমৰ মন্ত্ৰীসভাৰ যি গঠন তাত কিছু বিলম্ব ঘটিব যিহেতু পশ্চিমবংগৰ এই ঘটনা এতিয়া যিসকল অহা কথা আছিল কেন্দ্ৰীয় পৰ্যবেক্ষক তেওঁলোকো তাতে ব্যস্ত থকা বুলি জানিব পৰা গৈছে গৌৰীষ নন্দী আছে পোনপটীয়া সম্প্ৰচাৰ গৌৰীষ নন্দী আপোনাৰ পৰা সমগ্ৰ বৰ্তমান ব্যৱস্থা কেনেদৰে গ্ৰহণ কৰা হৈছে 3 শতাধিক লোকৰ ইতিমধ্যে আগমন ঘটিছে গতিকে কেনেধৰণে তেওঁলোকক ৰখাৰ বা কি কি ব্যৱস্থা এই মুহূৰ্তত লোৱা হৈছে আপোনাৰ পৰা আমি অধিক জানিব বিচাৰিছোঁ গোবিন্দ হয় ৰশ্মিতা কিন্তু যোৱাকালিৰ পৰা আচলতে পশ্চিমবংগৰ যিসমূহ যি নিৰ্বাচনী হিংসা সেই হিংসাৰ কিন্তু প্ৰভাৱ বা হিংসাত যিসমূহ ব্যক্তি আচলতে ক্ষতিগ্ৰস্ত হ'ল বা যিসমূহ ব্যক্তি আচলতে বিজেপিৰ সময়ত পশ্চিমবংগৰ তেওঁলোক কিন্তু অসমত অসমৰ বিভিন্ন প্ৰান্তত ৰণপাগলি চতগুমা ছাগলীয়া ছত্ৰফাল আদি এলেকাত পশ্চিমবংগৰ ব্যক্তিসমূহ আশ্ৰয় লৈছে আৰু যি তৃণমূলৰ দিদিৰ চৰকাৰৰ যি আচলতে হিংসা যি হিংসা হিংসাৰ পৰা বাদ পৰি লোৱা নাই এজন ব্যক্তি যিজন ব্যক্তি আচলতে তেওঁ পশ্চিমবংগৰ নাগৰিক তুফানগঞ্জৰ তেওঁ ছদিন পূৰ্বে তেওঁ আচলতে মাতৃ ঢুকাইছিল কভিডত তেওঁৰ মাতৃ ঢুকাইছিল আৰু মাতৃকৰ্ম কৰিব নোৱাৰি বা কৰিব পৰা অৱস্থাত তাইক যিহেতুকে তেওঁ অসমত আহি আশ্ৰয় লৈছে কি হৈছিলে কেন আছিল আমরা আছি এখন বাড়িতে থাকতে পারি না গত শুক্রবার বেলা 12টার সময় মা করুণায় মারা গেছে এখন মারাতে সৎ কাজ করবো হবিস করবো সেই হবিসটা আমি ঠিক মতো করতে পারছি না এদিক দেশে তারা দেয় ওদিক দেশে তারা দেয় এখন বর্তমানে আমি নিজের জীবনটা বাঁচাবার জন্য আমি আসামে এসে আছি আজকে 6 দিন হয় গত শুক্রবারে বেলা 12টার সময় মারা গেছেন 12:40 আজকে 6 দিন হয় কিছুক্ষণ পরে দিদি শপথ নিতে চলেছেন আপনারা কিন্তু দিদির সেমিনার বাইরে কি বলবেন এটা বলতেছি যে আমরা যেহেতু পশ্চিমবঙ্গের লোক এখন দিদি যেহেতু আমাদের রাজ্যের ক্ষমতায় শপথ নিতে চলছে সেটা কীরকম ধরনের দিদি রাজ্যের উপরে আমাদের যে আমরা যে দিদির ফ্যামিলির লোক সেটা আমাদের মধ্যে কোনো মহাব্বত করছে না সেটা আমি পছন্দ করতেছি না কারণ আমার পক্ষেই ও আমাদের জীবনের নিরাপত্তা না দিয়ে আমরা আসামে পড়ে আছি জীবন বাঁচার জন্য আমাদের দিকে কোনো লক্ষ্য না করে ওর শপথ নিতে চলছে তাহলে উনি ওনার এই রাজনীতি সম্পর্কেই ওইটাই উনি বড় করলো আমাদের জনসাধারণের কোনো জীবন দিকে লক্ষ্য করলো না এটা কি রকম কেন আপনারা বাড়ি ছাড়া হলেন আমরা বাড়ি ছাড়া হয়েছি যে আমরা দিদির দল করি না বিলিয়া দিদির দলীয় লোক আমাদের উপর অন্যায় অত্যাচার মারপিট করে এবং জীবন নামার জন্যে সবসময় দা কুড়াল এগুলো অস্ত্র ধরিয়া ঘুরে ফিরে করে রাস্তাঘাটে যার কারণে থাকতে পারছি না আমরা এখানে গোপালের কুটি এবং বালাভূত ঝাউকুটি এখানে প্রায় আমরা 300-350 মতো লোক আছি আর কিছু সমস্ত লোক আত্মীয় স্বজনের বাড়িতেই আছে আর কি ইয়াই হয়েছে অসমগ্র সীমান্তর আসলে দৃশ্য পশ্চিমবঙ্গ নির্বাচনী হিংসার পিছত তৃণমূল কর্মীর যে আক্রমণ সেই আক্রমণ সহিব নারি বা প্রাণর মমতাত অসমের বিভিন্ন প্রান্তত আশ্রয় লিছে আর যুমিয়া বা ধুবুরী জেলা বা রাজ্য সরকার কিন্তু থকা খার যে দায়িত্ব সেই সময় দায়িত্ব সম্পূর্ণ বহন করেছে সীমান্ত এলাকার বিভিন্ন বিদ্যালয় খুলি দেওয়া হয়েছে বিভিন্ন ক্লাব খুলি দেওয়া ক্লাবঘর খুলি দেওয়া হয়েছে যাতে লোকসকলের কোনো ধরনের অসুবিধা নয় তার প্রতি কিন্তু স্থানীয় যুম দল সংগঠন বেসরকারি সংগঠন জেলা প্রশাসনে কিন্তু নজর রাখিছে ধন্যবাদ জানাইছো আপনার গোবিন্দ অধিকারী আর ইতিমধ্যে দেখাইছে যে কেনধরণে এই সকল লোকে বর্তমান প্রাণর ভয়ত প্রবেশ করেছে আর জীবনের এটা নিরাপত্তা বিচারিছে 100-200 নহয় প্রায় 3 শতাধিক লোকে এটা আশ্রয় বিচারি সীমান্ত এটা প্রবেশ করা পরিলক্ষিত হয়েছে আর যখন লোক ইতিমধ্যে বর্তমান এখন বিদ্যালয় রখা হয়েছে কিন্তু ইতিমধ্যে সমস্যার শেষ হওয়া নাই গতি লোকখিনি কেনেদরে পুনের
ঘূৰাই পঠোৱা হ'ব তেওঁলোকৰ নিজৰ স্থানলৈ তাক লৈ এতিয়া চিন্তা চৰ্চা কৰিছে প্ৰশাসনে ইফালে ভাৰতত ভয়াৱহ হাৰত এতিয়া বৃদ্ধি পাইছে কৰোণাৰ সংক্ৰমণ চৌবিছ ঘণ্টা 382,315 জন নতুনকৈ আক্ৰান্ত হৈছে মঙলবাৰৰ দিনটোত কৰোণা 3,780 জনৰ মৃত্যু হৈছে সম্প্ৰতি 37,87,229 জন আক্ৰান্ত হৈ আছে চিকিৎসাধীন পুনৰ জনাওঁ যে ভাৰতত ভয়াৱহ হাৰত এতিয়া কৰোণাৰ সংক্ৰমণ বৃদ্ধি পাইছে চৌবিছ ঘণ্টা 382,315 জন নতুনকৈ হৈছে আক্ৰান্ত মঙলবাৰৰ দিনটোত কৰোণা 3,780 জনৰ মৃত্যু হৈছে সম্প্ৰতি 37,87,229 জন আক্ৰান্ত চিকিৎসাধীন হৈ আছে ফলে ৰাজ্যত ভয়াৱহ ৰূপত কৰোণাৰ সংক্ৰমণ বৃদ্ধি পাইছে মঙলবাৰৰ দিনটোত অৰ্থাৎ কালি 4,475 গৰাকী আক্ৰান্ত হৈছে কামৰূপ মহানগৰত কৰোণাত আক্ৰান্ত 1,417 গৰাকী মঙলবাৰে 41 গৰাকী কৰোণা আক্ৰান্ত হৈছে মৃত্যু ৰাজ্যত কৰোণা আক্ৰান্তৰ হাৰ 8.14% কভিডৰ হটস্পটত পৰিণত হৈছে গুৱাহাটীৰ 8টাকৈ ৱাৰ্ড খানাপাৰা পঞ্জাবাৰী হাতীগাঁও উলুবাৰী আৰু ৰিহাবাৰীৰ বহু লোকৰ শৰীৰত কৰোণাৰ সংক্ৰমণ দেখা দিছে শীঘ্ৰে এই অঞ্চলসমূহ কণ্টেইনমেণ্ট জ'ন ঘোষণা হোৱাৰ আছে সম্ভাৱনা কৰোণাৰ ভয়াৱহ সংক্ৰমণৰ মাজতে অব্যাহত আছে টীকাকৰণ প্ৰক্ৰিয়া ইতিমধ্যে ৰাজ্যত 21,51,351 জন লোকে ভিৰ লাভ কৰিছে প্ৰথম পালি ভেকচিন কেৱল মঙলবাৰৰ দিনটো 73,728 গৰাকী লোকক প্ৰদান কৰা হৈছে ভেকচিন বৰ্তমানে ৰাজ্যত মজুত হৈ আছে 260,630 পালি ভেকচিন কভিডৰ ভয়াৱহ সংক্ৰমণক লৈ কঠোৰ হৈ পৰিছে চৰকাৰ ৰাজ্য প্ৰশাসনে জাৰি কৰিছে নতুন কভিড নিৰ্দেশনা আজিৰ পৰা বিয়লি 2 বজালৈকেহে খুলিব পাৰিব দোকান পোহাৰ 2 বজাৰ ভিতৰত বন্ধ কৰিব লাগিব চৰকাৰী বেচৰকাৰী কাৰ্যালয় সন্ধিয়া 6 বজাৰ পৰা হ'ব নৈশ সান্ধ্য আইন আজিৰ পৰা সন্ধিয়া 6 বজাৰ পিছত বাহিৰলৈ ওলাব নোৱাৰিব কোনো লোক মুকলি ঠাইত কোনো সভা সমিতি অনুষ্ঠিত কৰিব নোৱাৰিব 20 জনতকৈ অধিক লোক সমবেত হ'ব নোৱাৰিব বিবাহ অনুষ্ঠানত ৰেহাই দিয়া হৈছে অত্যাৱশ্যকীয় সেৱাক কাজিৰঙা মানস আৰু ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ পিছত পৰ্যটকৰ বাবে বন্ধ থাকিব পবিতৰা অভয়াৰণ্য অনিৰ্দিষ্টকাললৈ বন্ধ থাকিব অভয়াৰণ্যখন কৰোণা সংক্ৰমণ বৃদ্ধি পোৱাৰ বাবে এই সিদ্ধান্ত পবিতৰা কৰ্তৃপক্ষৰ মানুহৰ পৰা জন্তুৰ দেহলৈ কৰোণা ভাইৰাছৰ সংক্ৰমণ ৰোধৰ বাবে এই সিদ্ধান্ত কৰ্তৃপক্ষৰ প্ৰমাণ জনাওঁ যে কাজিৰঙা মানস আৰু ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ পিছত পৰ্যটকৰ বাবে বন্ধ পবিতৰা অভয়াৰণ্য অনিৰ্দিষ্টকাললৈ বন্ধ থাকিব অভয়াৰণ্যখন কৰোণা সংক্ৰমণ বৃদ্ধি পোৱাৰ বাবেই এই সিদ্ধান্ত পবিতৰা কৰ্তৃপক্ষৰ মানুহৰ পৰা জন্তুৰ দেহলৈ কৰোণা ভাইৰাছৰ সংক্ৰমণ ৰোধৰ বাবে এই সিদ্ধান্ত কৰ্তৃপক্ষৰ আৰু কোভিড পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি গুৱাহাটী মহানগৰ উন্নয়ন প্ৰাধিকৰণে বন্ধ কৰিছে গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী ৰোপৱে সেৱা নতুন এছ অ' পি অনুসৰি জি এম ডিয়ে দিলে এই নিৰ্দেশনা ৰোপৱেৰ কেবিনত সামাজিক ব্যৱধান ৰখাৰ অসুবিধাৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰে জি এম ডিয়ে পুনৰবাৰ জনাইছো যে কোভিড পৰিস্থিতিৰ বাবে বৰ্তমান বন্ধ থাকিব গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী ৰোপৱে সেৱা নতুন এছ অ' পি অনুসৰি জি এম ডিয়ে দিছে এই নিৰ্দেশনা ৰোপৱেৰ কেবিনত সামাজিক ব্যৱধান ৰখাৰ অসুবিধাৰ বাবে সিদ্ধান্ত জি এম ডিয়ে নিশা জাগিৰোডত কেৰালাৰ পৰা অহা যাত্ৰীৰ হাহাকাৰ এখন বাছেৰে কেৰালাৰ পৰা আহিছিল মৰিগাঁও আৰু নগাঁও জিলাৰ প্ৰায় 50 জন লোক কিন্তু জাগিৰোড পোৱাৰ পিছতে ময় মতালি আৰম্ভ কৰে বাছৰ চালকজনে প্ৰতিজন যাত্ৰীৰ পৰা 4,500 টকাৰ বিনিময়ত নগাঁৱলৈ বুলি অহা যাত্ৰীসকলক নিশা নমাই দিয়ে জাগিৰোডত নৈশ সান্ধ্য আইন চলি থকাৰ বাবে নিশা কেনেদৰে নগাঁৱলৈ যাব তাৰ অনিশ্চয়তাত হাহাকাৰ লাগে যাত্ৰীসকলৰ মাজত উল্লেখ্য যে অসমৰ প্ৰৱেশ দুৱাৰ শ্ৰীৰামপুৰত যাত্ৰীসকলক কভিড পৰীক্ষা কৰা হয় বুলি জনাইছে যাত্ৰীসকল কৰোণাৰ সংক্ৰমণ বৃদ্ধি হোৱাৰ বাবে একাংশ দুষ্টচক্ৰই বহিৰাজ্যত কৰ্মৰত অসমৰ যাত্ৰীসকলক অসমলৈ অনাৰ ক্ষেত্ৰত এনেদৰে হাৰাশাস্তি কৰাৰ অভিযোগ উত্থাপন হৈছে আমি কেৰালাৰ পৰা আহিছোঁ গাড়ীটোৰ পৰা গাড়ীত ভাড়া লৈছে আমাৰ কেৰালাৰ পৰা নগাঁৱলৈকে এতিয়া নগাঁও নাযায় জাগিৰোড আনি পেলাই আমাক ফচাই দিছে গাড়ীটো নাযায় এতিয়া আমি লকডাউন চলি আছে আমি এতিয়া ঘৰত কেনেকৈ যাম ইমান ৰাতি 4,200 টকা লৈছে ভাড়া কেৰালাৰ পৰা নগাঁৱলৈকে এতিয়া আনি গাড়ী সমস্যা বাতৰি পাই এতিয়া বিদায় লোৱাৰ নমস্কাৰ